নমস্কাৰ বন্ধু বান্ধৱীসকল, আহক আজি কেনেকৈ এটা ফিউজ ইলেক্ট্ৰিকেল চাৰ্কিটত কাম কৰে আমি চাওঁ। আহক প্ৰথমতে এটা চাৰ্কিট ডায়েগ্ৰাম এইটো মই আঁকি ৰাখিছোঁ, তাৰপিছত ইয়াৰ প্ৰেক্টিকেলটো কৰিম। এইটো প্ৰশ্নটো লিখি ৰাখিছোঁ, হাউ ফিউজ ৱৰ্ক ইন ইলেক্ট্ৰিকেল চাৰ্কিট। ইলেক্ট্ৰিকেল চাৰ্কিট বা বৰ্তনীত কেনেধৰণে এটা ফিউজে কাম কৰে। এইটো হ'ল ফিউজ, এইটো ফিউজৰ চিম্বল হয়। এইটো ফিউজটো মই এনেধৰণে আঁকিছোঁ। ইলেক্ট্ৰিকেল চাৰ্কিটত ফিউজটো সদায় এনেধৰণে অঁকা হয়। ইয়াত এইটো ৰঙাটো আপোনালোকে ফেজ দেখিছে। সদায় ফিউজৰ তলৰ পৰা আমি কামখিনি কৰিব লাগে। ফিউজৰ মেইন ফেজডাল সদায় তলত, এইটো তলৰ পইণ্টটোত লগাইছোঁ। ওপৰৰ পৰা যিটো ফেজ লাইনডালে চুইচলৈ আহিছে আৰু ওপৰৰ পৰা লেম্পলৈ গৈছে। আনটো 3 নম্বৰ চুইচটোৰ পৰা এইটো মই চকেটৰ কানেকশ্যন দেখুৱাইছোঁ। চকেটৰ সদায় সোঁফালে ফেজডাল লগাব লাগে আৰু নিউট্ৰেলডাল গৈ এটা পইণ্ট চকেটত লাগিছে আৰু আন দুটা গৈ পেলাই লেম্পৰ বা লাইটৰ দুটা মূৰত লাগিছেগৈ। আৰু এইটো মই আৰ্থিং দেখুৱাইছোঁ। আৰ্থিংটো এইটো আপোনালোকে এনেধৰণে যেতিয়া এটা চাৰ্কিট কৰিব বা এখন বৰ্ডৰ কানেকশ্যন কৰিব তেনেধৰণে আৰ্থিংটো কৰিব। মই তাৰ কাৰণে এটা ফিউজ আপোনালোকক দেখুৱাইছোঁ। এইটো ফিউজ, এইটো আপোনালোকে দেখিছে ফিউজ। এই ফিউজটোৰ এই দুটা মূৰ ইয়াত যেনেকৈ দেখুৱাইছে, এই দুটা মূৰ ইয়াৰো এই দুটা মূৰ এই তলৰ পইণ্টটোৰ পৰা আমি ফেজডাল দি ওপৰটোৰ পৰা ওলাই যাব। এই মাজৰ যিডাল দেখিছে এইডাল চাব পাৰে, এইডাল হ'ল আমাৰ ফিউজ তাঁৰ। এই যিটো মই ক্ৰছকৈ আঁকিছোঁ এই ফিউজ তাঁৰডালকে ইয়াত এনেকৈ দেখুৱাইছোঁ। ফিউজত সদায় ফেজে মেইন লগোৱা হয়, নিউট্ৰেল নলগালেও হয় বা নিউট্ৰেলৰ কানেকশ্যন আমি ফিউজত আমি নকৰোঁ, সদায় ফেজ লাইন দিয়ে কৰোঁ। যদি এই ফিউজটো ইয়াতে ছিগি থাকে, মই যে এইটো দেখুৱাইছোঁ ফিউজটো ইয়াত যদি ছিগি থাকে তেতিয়া এই চুইচকেইটালৈ কানেকশ্যন নাহিব। ইয়াত যদি এই ফিউজটো ছিগি থাকে এই চুইচলৈ মেইন ফেজডাল নাহিব। এইটো সদায় ছিৰিজত হৈছে, মানে এই ফেজডাল গৈছে ইয়াৰ মাজেদিয়ে আহি আপোনাৰ চুইচৰ লগত। ফিউজটো সদায় ইলেক্ট্ৰিকেল চাৰ্কিটত ছিৰিজত থাকে, চুইচৰ লগতে হওক বা আপোনালোকে যিকোনো অপাৰেটিং ছিষ্টেমৰ লগত সদায় ছিৰিজত থাকে। লোডৰ লগত মানে সদায় ছিৰিজত কৰা হয়। আহক এতিয়া প্ৰেক্টিকেলটো কৰি চাওঁ। আহক এতিয়া ইয়াৰ প্ৰেক্টিকেলটো কৰি চাওঁ ফিউজৰ। তাৰ কাৰণে প্ৰথমতে মই এইটো ফিউজ লৈছোঁ। ফিউজৰ এইটো কভাৰটো মই খুলি ৰাখিছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে। এইটো ফিউজৰ সদায় তলৰ পইণ্টটোত যিটো আমাৰ মেইন ফেজ লাগে, এইটো গৈ ফিউজৰ তলৰ পইণ্টটোত সদায় মেইন ফেজ লাগিছেগৈ আৰু ওপৰৰ পৰা যিটো আমাৰ চুইচৰ সদায় তলৰ পইণ্টলৈ গৈছে, চুইচ বৰ্ডৰ এইটো তলৰ পইণ্টত লাগিছেগৈ। দেখিছে এইটো বাকীকেইটা কমন কৰি মই ৰাখিছোঁ। এটা চুইচত ইয়াক মেইন ফেজডাল লগাই দিছোঁ। ইয়াত লগাই দিয়াৰ লগে লগে বাকীকেইটালৈ কাৰেণ্ট পাই যাব। আৰু ওপৰটোৰ পৰা সদায় আমি হোল্ডাৰলৈ বা লেম্পলৈ আমি কানেকশ্যন কৰিছোঁ। ৰঙা য'ত য'ত দেখিছে আপোনালোকে গম পাব সেইখিনি ফেজ, আৰু ক'লা য'ত য'ত দেখিছে সেইখিনি নিউট্ৰেল। এতিয়া চুইচৰ ওপৰৰ পইণ্টটোৰ পৰা আপোনালোকে দেখিছে এইটো চুইচৰ ওপৰৰ পইণ্ট, এইকেইটা ওপৰৰ পইণ্টৰ পৰা ইয়াৰ হোল্ডাৰলৈ গৈছে। এইটো হোল্ডাৰত আপোনালোকে চাই ল'ব পাৰিব এনেধৰণে বাকী দুটা হোল্ডাৰটো হৈছে। এই ৰঙাটো ফেজ এই লাগিছে আৰু ক'লাটো নিউট্ৰেল। নিউট্ৰেলখিনি মই একেলগ কৰি লৈছোঁ। একেলগ কৰি এইখিনি এটা ইনচুলেশ্যন টেপ মাৰিছোঁ আৰু এইটো চকেটৰ কানেকশ্যন কৰিছোঁ। চকেটৰ সদায় সোঁফালে ফেজডাল হয়। মই এনেকৈ দেখুওৱাৰ কাৰণে আপোনালোকৰ বাওঁফাল নিচিনা লাগিছে। যেতিয়া বৰ্ডখন ঘূৰাই দিম, চুইচটো দিম, তেতিয়া সেইটো সোঁ চাইডে আপোনাৰ দেখিব। এনেধৰণেই প্ৰেক্টিকেলটো এতিয়া কানেকশ্যন দি চাওঁ। আহক এতিয়া যিটো প্ৰেক্টিকেল আমি কৰিছিলোঁ ইয়াৰ কানেকশ্যনটো কৰিলোঁ। কৰাৰ পিছত এতিয়া চুইচ দি চাওঁ এইটো শুদ্ধ হৈছেনে নাই। তাৰ কাৰণে মই এটা চুইচ দিছোঁ, এইটো লাইট জ্বলিছে। 2 নম্বৰটো দিছোঁ, জ্বলিছে। 3 নম্বৰটো দিছোঁ, 3টা লাইট জ্বলিছে। আৰু 4 নম্বৰটো চকেটৰ কাৰণে। চকেটটো আপোনালোকে যদি তাত কিনো মানে মোবাইল চাৰ্জ দিয়ে বা যিকোনো কাম কৰে তেতিয়া আপোনালোকে গম পাব যে চকেটটোৱে কাম কৰিছে। এতিয়া লাইট জ্বলা দেখিলে মই লাইটখিনি আকৌ এবাৰ জ্বলাই দেখুৱাইছোঁ। এইখিনি দেখিছে লাইট জ্বলিছে। যদি মই এই ফিউজটো ইয়াত খুলি দিওঁ, ফিউজটো যদি ইয়াত খুলি দিয়াৰ লগে লগে তাত আমাৰ লাইটখিনি জ্বলা নাই। এইটো কাৰণেই জ্বলা নাই যে ফিউজৰ আমি কানেকশ্যনটো খুলি দিলোঁ, যাৰ মাজেৰে ফেজডাল গৈছে এইটোৰ মাজেৰে গৈছে। আপোনালোকে দেখিব পাৰে এইটো ফিউজ লাইন যে আমাৰ ফিউজ ছিগা বুলি কয়। এই তাঁৰডাল নহ'লে আমাৰ কেতিয়াও ফিউজ চাৰ্কিটটো সম্পূৰ্ণ নহ'ব। ঘৰত যদি অ'ভাৰলোড কাৰেণ্ট আহে, শ্বৰ্ট চাৰ্কিট হয়, তেতিয়া এই ফিউজডালেই ছিগি যায় বা পুৰি যায়। এই ফিউজডাল যেতিয়া গুচি যায়, ঘৰত যিখিনি আপোনালোকৰ লাইট বাল্ব ফেন থাকে চাৰ্কিটটোত সেইখিনি আমাৰ ভাল হৈ থাকে অ'ভাৰলোড কাৰেণ্ট আৰু বা শ্বৰ্ট চাৰ্কিট হ'লে। এইটো যদি মই এতিয়া আকৌ লগাই দিওঁ তেতিয়া আপোনালোকে দেখিব মই চুইচ দিয়ে ৰাখিছোঁ যি কাৰণত এইটো আপোনালোকে এতিয়া লাইটখিনি আকৌ জ্বলি উঠিলে। এতিয়া আপোনালোকে গম পালে যে এটা ফিউজ কানেকশ্যন এটা চাৰ্কিটত কি ধৰণে কৰা হয়। এইটো আপোনালোকে ঘৰতো কৰিব পাৰে বা যিকোনো ইণ্ডাষ্ট্ৰিটো এনেধৰণে কৰিব পাৰে। বন্ধু বান্ধৱীসকল, তেতিয়াহ'লে আপোনালোকে গম পালে যে এটা চাৰ্কিটত ফিউজৰ কাম কি আৰু এটা চাৰ্কিটত ফিউজে কি ধৰণে কাম
কৰে তেতিয়াহ'লে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ওচৰতে থকা বেল আইকনটো দবাই ন'টিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব আৰু বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ